আজি লাচিত দিব রাজ্য চৰকাৰে ইতিমধ্যে কেন্দ্ৰীয়ভাৱে আয়োজন কৰিছে এই লাচিত দিব। ইতিমধ্যে গোলাঘাট জিলা প্ৰশাসনৰ উদ্যোগত আৰক্ষী বিভাগেও লাচিত দিব উদযাপন কৰিছে। কাৰপিছত জয়ন্ত ফুকনে দেখুৱাব। ইতিমধ্যে নগৰৰ মাছ মজাদি তেওঁলোকে এইদৰে এক সজাগতা শোভাযাত্ৰা কৰা পৰিলক্ষিত হৈছে। আমি পোনপটীয়াকৈ দেখুৱাইছোঁ যিহেতু আজি প্ৰতিখন জিলাতে এই ধরনের কার্যসূচী রখা হয়েছে আর ব্যতিক্রম হওয়া নাই গোলাঘাটও। গোলাঘাটতো ইতিমধ্যে আরক্ষী বিভাগে যথেষ্টখানি তৎপরতে এই লাচিত দিবস উদযাপন করেছে। আমার আছে যেহেতু কেন্দ্রীয়ভাবে রাজ্য সরকারে আসলে লাচিত দিবস আয়োজন করেছে। গোলাঘাটতো আপনাদের আমি দেখি আরক্ষী বিভাগে যথেষ্ট সুন্দরভাবে সুশৃঙ্খলিতভাবে শোভাযাত্রা করেছে। কি কব, হয় এই সরকার আর আমার পুলিশ হেডকোয়ার্টার ফল একটা আমার ইনস্ট্রাকশন দিয়া গৈছিল যে লাচিত দিবসৰ যিটো সপ্তাহজোৰা কাৰ্যসূচী চলিব তাৰ আৰম্ভণি হিচাপে আজি আমি এটা ৰেজিমেণ্টেশ্যন আজি এটা আমি মাৰ্চ আমি টাউনৰ মাজেদি কৰিছোঁ। গোলাঘাট পুলিচ আৰু ইয়াত আমাক স্কাউট এণ্ড গাইডছ এন চি চি তেওঁলোকো চি আৰ পি এফ পেৰামিলিটাৰী ফৰ্চো আমাক ছাপৰ্ট দিছে যাতে আমি এই মেছেজটো গভৰ্মেণ্টৰ যাতে সকলো মানুহৰ মাজত বিয়পাই দিব পাৰোঁ তাৰ কাৰণে আমি এটা এৱেৰনেছ আজি ৰুট মাৰ্চ যিটো আমি মাৰ্চ ফাৰ্ষ্ট আমি গোটেই গোলাঘাট টাউন এলেকাৰে আমি আৰম্ভ কৰিছোঁ। পিছত কিবা কাৰ্যসূচী ৰখা হৈছিল? পিছত আমাৰ যথেষ্ট এইকেইদিন প্ৰায় চৌবিছ পঁচিছ তাৰিখলৈকে বিভিন্ন কাৰ্যসূচী আছে আৰু সেইখিনিও আমি পুলিচ অসম পুলিচৰ লগতে বাকী সকলো সংগঠন আৰু অফিচো কৰি কৰি গৈ থাকিব। নিশ্চিতভাৱে আৰক্ষী বিভাগ যথেষ্ট সষ্টম হৈ আছে। আমি যিগৰাকী মূল চালিকা শক্তি এই আৰক্ষী বিভাগৰ তেওঁ প্ৰত্যেক মুহূৰ্ততে সষ্টম হৈ থাকে। কেনেকুৱা অনুভৱ আজিৰ দিনটো? আমাৰ আজিৰ অনুভৱ 400 বছৰ পাছত বীৰ মহাবীৰ লাচিত বৰফুকনৰ এনেকুৱা এটা জন্ম জয়ন্তীত নিজকে এজন সেনানী হিচাপে যোগদান কৰিবলৈ পাই সুখী হৈছোঁ। ইয়াতকৈ আনন্দ বোধহয় কোনোজন আৰক্ষীৰ বাবে কম নহয়। পৰিৱেশটো দেখুৱাইছোঁ আৰু জিলা উপায়ুক্তগৰাকীও আছে। আমি জিলা উপায়ুক্তগৰাকীৰ পৰা পোনে পোনে জানিবলৈ যত্ন কৰিম যিহেতু গোলাঘাট জিলাখনত প্ৰথমবাৰৰ আচলতে এই ধৰণৰ কেন্দ্ৰীয়ভাৱে যি লাচিত দিৱস উদযাপন কৰিছে কেনেকুৱা লাগিছে আজিৰ যিটো পৰিৱেশ জিলা প্ৰশাসনৰ উদ্যোগত আপোনালোকে লৈছে? নাই, আজি পুলিচৰ পৰা অলমষ্ট 900 ইয়াত পাৰ্টিচিপেট কৰিছে মাৰ্চ ফাৰ্ষ্টৰ কাৰণে। এণ্ড নেক্সট 7 ডেজ আমি বহুত ৰাজ্য চৰকাৰ নিৰ্দেশ মৰ্মে বহুত প্ৰগ্ৰামছ লৈছে। চ' সেইটো হিচাপে প্ৰগ্ৰাম চলিব। থেংক ইউ। গৌৰৱান্বিত, চৰি, আজি লাচিত দিবস হিচাপে আপোনালোকৰ যি অনুষ্ঠান তাক লৈ গৌৰৱান্বিত আপোনালোক? প্ৰাউড অফ ইট। এয়া পৰিৱেশ আমি পুনৰবাৰ দেখুৱাইছোঁ গোলাঘাট জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনৰ উদ্যোগত এইদৰে গোলাঘাট নগৰৰ মাছ মজিয়াই দি আচলতে তেওঁলোকে শোভাযাত্ৰা বাহিৰ কৰিছে। আমাৰ লগত উপ আৰক্ষী অধীক্ষকগৰাকী আছে। কেনেকুৱা লাগিছে আজিৰ? তেওঁ নিশ্চিতভাৱে কব পৰা অৱস্থাত নাই যিহেতু তেওঁ গোটেই সমগ্ৰ শোভাযাত্ৰাটোৰ নেতৃত্ব বহন কৰিছে। আমি পৰিৱেশটো পুনৰবাৰ ND24 দৰ্শকক দেখুৱাই আছোঁ। এয়া গোলাঘাট ৰাজপথেদি তেওঁলোকে এক বিশাল শোভাযাত্ৰা বাহিৰ কৰিছে আৰু আমি কৈছোঁ যে লাচিত দিৱস এবাৰ ৰাজ্য চৰকাৰে প্ৰত্যেকখন জিলাই জিলাই অনুষ্ঠিত কৰিবলৈ তেওঁলোকে যি কাৰ্যসূচী দিছে গোলাঘাটো ব্যতিক্ৰম নহয়। গোলাঘাটৰ পুৱাৰ পৰা আমি দেখিছোঁ পুৱা এইদৰে শোভাযাত্ৰা কৰিছে। শোভাযাত্ৰা বাহিৰ কৰি পেলাই তেওঁলোকৰ যিসমূহ পিছৰ পৰ্যায়ত যিসমূহ অনুষ্ঠিত কৰিব অনুষ্ঠান তাৰ পিছতে অনুষ্ঠিত হ'ব আৰু সামগ্ৰিক পৰিৱেশটো আমি কৈছোঁ যে গোলাঘাটৰ উপায়ুক্ত কাৰ্যালয় সন্মুখেদি যি পথছোৱা আছে সেই পথছোৱাইদি তেওঁলোকে আৰক্ষীয়ে শোভাযাত্ৰা কৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে সম্পূৰ্ণ নেতৃত্ব হৈছে গোলাঘাট জিলাৰ উপায়ুক্তগৰাকীয়ে আৰু সকলো প্ৰশাসনৰ সকলো লোকেই আহি পেলাই তেওঁলোকে এইদৰে এই শোভাযাত্ৰাত অংশ লোৱা পৰিলক্ষিত হৈছে। যিহেতু লাচিত দিৱস আজি সম্পূৰ্ণ ৰাজ্য চৰকাৰে প্ৰত্যেকখন জিলাই জিলাই তেওঁলোকে অনুষ্ঠিত কৰিবলৈ এই ধৰণৰ কাৰ্যসূচী লৈছে আৰু গোলাঘাট জিলাতো গোলাঘাট জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনৰ উদ্যোগত এইদৰে আচলতে অনুষ্ঠিত কৰিলে কেন্দ্ৰীয়ভাৱে লাচিত দিৱস। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।